কি জুবিন দা গান ইমান ধুনীয়া কোনে গাইছে বৰ ধুনীয়াকে গাইছে দেই চাওচোন লচোন মাতটো আহিছে বৰ ধুনীয়াকে মাতটো আহিছে আমাৰ ঘৰলে অহা আলহী ল'ৰাটো পিটন হয়তো ন কালি আহিছিলে ন বলচোন ইমান ধুনীয়া গান গাইছে পিটন তুমি ইয়াতে পালাহি বিচাৰি ফুৰিছো ঘৰত কি কবা জুবিনদালে মনত পৰি থাকে ইমান সোনকালে ইমান ডাঙৰ সম্পত্তি হেৰাই গ'ল সো এই গানবিলাক ডাইৰেক্ট লিখি থোৱা আছিলে জুবিন দা গান ন হয় গাই থকা হয় আৰু গাই থাকো সেই হাতৰ পৰা শুনি আছো ভাবিছো বোলো ভাত খাবলৈ সেই পিটনক মাতি আনিবলৈ যাওঁ ইফালে তুমি ইয়াত গুণগুণাই আছা আমিও শুনো তুমি কি গাই আছা আমিও শুনো ন জুবিন দাৰ মানে পুৰণা গীতবিলাক গাই বেছি ভাল লাগে এতিয়া বোতকেও মই পুৰণা গানবিলাকৰ চৰ্চা কৰি থাকো আকৌ নিজ জেগাখনো নিজান ভাল লাগে আৰু সঁচাকে জুবিন দাৰ গানখিনি শুনিলে একদম বুকুখন বিষাই যায়গে দেই সঁচাকে বুকুখন গোৱাচোন গোৱা আমিও শুনো গোৱা জুবিন দাৰ পুৰণা গীতটাকে গাওঁ আকৌ নিয়ৰ তুপাল শেৱালিৰ পাহি জোনৰো জোনাকী মেলা সুবাসত হ'ল জোনাকী জনীৰো মন মতলীয়া আইৰে চাকি তুলসী তলত জুৰিব সন্ধিয়া চোতালৰ আগত আইৰে চাকি তুলসী তলত জুৰিব সন্ধিয়া চোতালৰ আগত নাৰাৰে ৰে নাৰাৰে ৰে নাৰাৰে ৰে ৰে নাৰাৰা নাৰাৰে ৰে নাৰা নাৰাৰে ৰে পদূলি মুখৰ বকুল জুপি খিৰিকীৰে চাওঁ আছে হালি মনেও আছে লুকা ভাকু খেলি মনে আছে লুকা ভাকু খেলি সপোনৰ দলিচাত পানী বহি জিৰাম দুয়ো তাতে আহি দূৰে মন আবেগৰ অজানিতে হিয়াৰে মৰমৰ দুৱাৰতে লৰাৰে ৰে লৰাৰে ৰে লৰাৰে ৰে ৰে ভাল লাগে কি কমা দে জুবিন দা বিহীন তাকেতো মানে আবেগিক হৈ গৈছো আজি জুবিন দা আজি আমাৰ মাজত নাইকিয়া হোৱা আজি বহুত দিনে পাৰ হৈ গ'ল তথাপিও আমি ন্যায় বিচাৰি আছো ন্যায়টো লাগিবই হয় হয় আৰু কি কম জুবিন দা বিহীন মানে প্ৰতিটো সময় প্ৰতিটো মুহূৰ্ততে নাযায় নোপোৱা লাগে প্ৰতিটো ক্ষণ এতিয়া আমাৰ জুবিন দাৰ যিখিনি আমাক এৰি থৈ যোৱা গীত সেই গীতখিনিকে আমি শুৱৰাই থাকিব লাগে কাৰণ জুবিন দা আমাৰ প্ৰাণৰো প্ৰাণ সকলোৱে হিয়াৰ মুঠো কাৰণ জুবিন দাৰ গীতসমূহে এতিয়া যে একদম আমাৰ বুকুখনত একদম মানে কিবা এটা বিষ অনুভৱ হয় সাগে আৰু কি বুলি কম এতিয়া যেহেতু গোটেই অসমবাসী ৰাইজে মানে অপৰাধীয়ে শাস্তি পোৱাটো বিচাৰি আছে ন্যায় বিচাৰি আছে কিন্তু আজি ইমান দিন হ'ল ন্যায়ৰ আশা দেখাই নাই আমি তুমি কিবা কবা আসলে জুবিনদাৰ ন্যায়টো বাৰু চৰকাৰে বা প্ৰশাসনে যিয়ে কৰক যেনেকুৱা তেওঁলোকৰ মানুহৰ হেৰি কিন্তু মানুহৰ অন্তৰত মানে তেওঁলোকৰ যিখিনি অপৰাধী মানে বা যিখিনি মানুহ তেওঁলোকেতো জেলত মানে যি মৰি আছে মৰি যি আছে বুলি কয় যে তেনেকুৱা ধৰণৰ আচলতে আৰু তেওঁলোক যিমান দিন জীয়াই থাকিব সিমান দিন মানে যদি তেওঁলোকৰ ফাঁচিও হয় বেছিহে কষ্ট হ'ব মানে তাতকে তেওঁলোক যদি ফাঁচিও দি দিয়ে তেতিয়াহে তেওঁলোকে শান্তি পালেহেঁতেন কিন্তু তেওঁ এতিয়া যিটো যেনেকুৱা এটা সম্পদ আমাৰ মাজে হীৰা টুকুৰা এটা নাইকিয়া কৰি দিলে তেওঁলোক এতিয়া ওলাব নোৱাৰে ওলালেও মানুহে হেৰি কৰিব কাইলৈ শাক পাচলি এটা কিনিবলৈ গ'লেও মানুহে হয়তো কিবা এটা দলিয়াই দিবলৈ আছে মাৰি দিবলৈ আছে মাৰি ক'ত কেতিয়া মানে মাৰ খাই যায় একো ধৰিব নোৱাৰিব মানে তেওঁলোকে এটা মানে নৰক বুলি কয় যে তেওঁলোক নৰক যন্ত্ৰণাহে পাই থাকিব মানে যিমান দিন জীয়াই থাকে এতিয়া মানে এনেকুৱা হৈছে
এতিয়া জুবিন দাৰ এতিয়া মানে হত্যাকাৰী বুলিতো জল পটপটকে সিদ্ধাৰ্থ শৰ্মাকে আৰু শ্যামকানু মহন্তকেতো মানে সকলোৱে কৈছে ন কাৰণ অপৰাধী হেতিয়ে হয় আৰু এতিয়া যেটো মানে আৰক্ষী তাত মানে জেলত যেটো সোমাই আছে এতিয়া মানে সিহঁতকতো বৰ্তমান মানে কি বুলি কম ভালকেহে ৰাখাছে মানে আজি জুবিন দাৰ নোহোৱা দিনাৰ পৰা আজি ধৰি লওক দে আমাৰ মা দেউতা ঢুকালে মানুহটো জন্মিলে মানুহ মৃত্যু হ'বই আজি দাদলৈকে শুনাই নাই মানে কবাত হৈছে যে পিতৃ মাতৃ ঢুকোৱাৰ পিছতো কোনোবা সন্তানে নিজৰ জীৱনটো ত্যাগ কৰিছে কেনেকুৱা এজন মানে মানুহ মানে আপোনাৰ মৃত্যুৰ লগে লগে মানুহ হাজাৰ হাজাৰ মানুহ ৰুগীয়া হৈ গৈছে 10 জনৰ ওপৰত মানুহ ইতিমধ্যে খবৰ পতা মৃত্যু হ'ল লগালগ শব্দটো শুনিয়ে যে জুবিন দা নাই গতিকে সেই মানুহজনৰ কিমান এটা ডাঙৰ মানে সত্তা এটা কিমান ইমোশন থাকিব লাগিব অসমৰ মানে অকল অসমৰ বুলি নহয় অসমৰ ভাৰতৰ পৃথিৱী এটা মই যিমান ব্ৰডকাষ্ট চাইছো যিমান জেগাত শ্ৰদ্ধাঞ্জলি আছে ভাৰতৰ বাহিৰতো ভাৰততো দেখিছে চবে কিমান হিন্দী ব্ৰডকাষ্ট মানে কৈছো নহয় মানে পৃথিৱী নিস্তব্ধ হৈ গ'ল বুলি ক'ব পাৰি মানে সেই সত্তাটো নাইকিয়া হোৱাৰ কাৰণে সঁচাকৈ নিচিনাকে সংগীত বিশেষকে সংগীতৰ ভগৱান মানে ভগৱান কোনেও হেৰি কৰিব নোৱাৰে আৰু এটা কথা মানে একদম বৰ্তমান জাগুটি ওলাই গৈছে জুবিন দাই যিখিনি মানে কৈ গৈছিল ন সেই গোটেইখিনি যে একদম ভৱিষ্যতবাণীৰ নিচিনা হৈ গ'ল আৰু গোটেইখিনি জানিছিলে কিছুমান কথা একচুৱেলি সেইকাৰণে ভগৱান বুলি কয় মানে আগতেতো যেনেকে ৰাম ধৰি লওক কৃষ্ণ তেনেকুৱা মানে মনুষ্য হিচাপেতো জন্ম লৈছিলে ভগৱান হৈ মহাপুৰুষ ঠিক তেনেকৈ মানে জুবিন গাৰ্গকো যিখিনি কাম কৰি থৈ গৈছে একচুৱেলি তেওঁলোকতকেও ভাল কিছুমান কাম কৰি থৈ গৈছে মানুহটো ইমান মানে ডাঙৰ এটা ইমান মানে গ্লেমাৰ থকা মানুহ হয় ডাউন টু আৰ্থ মানুহ সবকে ভাল পায় সবকে সহায় কৰে আজি শাক-পাচলি বেপাৰী এটা ওচৰতো বহি দিব আজি কোনোবা ঠেলাওলা এটাৰ লগতো ভাল আৰু সেই কোনোবা দোকানখনত খালে 10 টকা সেইটো পাছই দি থৈ গুচি আহে কিছুমানতো মই কোৱা শুনিছিলো বাহিৰৰ পৰা চাহপাত আনি পেলাই সেই দোকানখনত দিয়ে যে তই বনা মই কেতিয়াবা মন গ'লে খাম বাকি তই আৰু চাহপাত থৈ দে বহুত দামী চাহপাত ৰয়েল আৰবনে কবাৰ কোৱা শুনিছিলো দেই এনেকুৱা মানুহ মানে আৰু কিছুমান চিকিৎসা মানে বাটত যদি জুবিন দা প্ৰগ্ৰামত পায় যে কোনোবা চিকিৎসা দিন হৈ গাড়ী এক্সিডেন্ট হৈছে সেইটো ধৰি মেলি নি হেৰি কৰে কোনে কৰিব আজিকালি যুগত এই ৰবলে সময় নাই কোনোবা ঘটনা হলে পলাইহে সেই কোনোবা আৰু জুবিন দা যিখিনি মানে গান গাই বা ষ্টুডিঅ'ৰ পৰা যিখিনি টকা পইচা মানে আৰ্জন কৰিছিলে সেইখিনিতো মানে বেলেগক দানহে দিছে ন সেইখিনি দান দিছে এটা ৰয়েলিটিটো বেলেগেই ল'লে জুবিন দা ইমান হাজাৰ হাজাৰ গানৰ জুবিন দা গাইছে ক'ত আপলোড হৈছে নাজানে মানে গানটো মানুহে গম পায় যে আৰু জুবিনৰ গান কিন্তু কোনে বেনিফিট লৈছে কোনে হেৰি কৰিছে সেইটো গম নাপায় মানে জুবিন দা আচলতে নিজকে ইমান যে ডাঙৰ সত্তা নিজে কেতিয়াও চিন্তা নিজে নকৰিলে মানে কেতিয়াও সাধাৰণ হিচাপে থাকি গ'ল জুবিন দা সাধাৰণ মানে অসাধাৰণ মানুহ সাধাৰণ ব্যক্তিত্ব মানে বা যেগিনক আৰু এটা গীত গাই দিয়া জুবিন দা তুমি মানে যেহেতু জুবিন দাৰ মানে যিখিনি গীত বহুত ধুনীয়াকৈ সুন্দৰকৈ গোৱা আৰু জুবিন দাৰ যিখিনি গীতটো আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে মানে বেলেগ গানটো এতিয়াও নাবাজেই প্ৰত্যেকৰ ঘৰে জুবিন দা গীতেই বৰ্তমান বাজে আৰু এতিয়া মানে এনেকুৱা লাগে যে অকল জুবিন দা গীতেই গাই থাকিম মানে জুবিন দা গীতেহে ভাল লাগে মানে জুবিন দা গীত গালে মানে কিবা এটা মানে মৌন হৈ যাওঁ মানে এতিয়া তোমাৰ যিটো মানে আগৰ যিখিনি তুমি ডায়েৰী লিখি থৈ যোৱা জুবিন দাৰ যিখিনি গীত আৰু বৰ্তমান ৰৈ ৰৈ বিনালে পা ধৰি লৈ মানে গোটেইখিনি গীতেটো বহুত ভাল লাগে আৰু তোমাৰ জুবিন দাৰ সৃষ্টিবিলাক মানুহে দুটা ষ্টাইলত আপুনি চাব পাৰে দেই জুবিন দাৰ আগৰ যিখিনি নিজৰ পুৰণা সৃষ্টি সেইখিনি বহুত ভাল যিখিনি পুৰণা সৃষ্টি আছিলে এতিয়া জুবিন দা কিছুমানে ধৰি লওক গান 100টা মানুহে জুবিন দাক গান গাবলৈ গৈছে সেই গানখিনি জুবিন দাই নিলিখে ধৰি লওক কিন্তু জুবিন দাৰ ভইচটোৰ কাৰণেহে গানখিনি ভাল লাগি যায় কিন্তু আগৰ যিখিনি জুবিন দাৰ শিশু মায়া অনামিকা যন্ত্ৰ এইবিলাক দেউকা বহুত আছে নহয় আপোনাৰ যিখিনি গান তেওঁ লিখিলে সপোনৰ সুৰ স্নিগ্ধ জোনাক সেইবিলাকৰ হেৰিটো অকণমান বেলেগ ধৰণৰ সেই আৰাটো মানে সেইবিলাক গান বেছি অৰ্থপূৰ্ণ আচলতে তথাপিতো মই এটা তুমি মাথোৰ গান এটাকে গাওঁ কবানগে এন্ধাৰে পোহৰে প্ৰতি খোজে খোজে দিশে দিশে তোমাৰে সপোন তুমি কথা কৰে তুমি হাইলে যাকে যাকে ৰবৰে প্লাৱন হিয়াৰ এন্ধাৰ সাগৰত তুমি যেনে জাগ্ৰদালি উশাহৰে বন্ধ সজাত মুকুতিৰ তুমি আবেলি তুমি মোৰ তুমি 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 মাথো মোৰ তুমি মোৰ
তুমি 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 মাথো এইটো গানটা খুব ভাল লাগে জুবিনদাৰ বহুত ভাল লাগে আগৰ যিখিনি গীত সেইখিনি বহুত ভাল লাগে আৰু তাৰপিছত আৰু এটা মই তাৰে এটা গান গাইছো দেই এতিয়া হিয়া মোৰ বৰষে তোমালে এতিয়া বুকুৰ ওলাহে নধৰে উঠে উঠে দিলা কিনো মনৰে ঠিকনা চকুতে চকু থৈ বুৱাৰা কামনা এতিয়া হিয়া মোৰ বৰষে তোমালে এতিয়া বুকু মোৰ ওলাহে নধৰে উঠে উঠে দিলা কিনো মনৰে ঠিকনা চকুতে চকু থৈ বুৱাৰা কামনা গানৰ ফেভাৰিট গান গালো কিন্তু গানটো খুব ভাল লাগে আৰু এতিয়া বৰ্তমান ৰৈ ৰৈ বিনালে গান মুখস্থ নাই অলপ চাই লৈছো দেই চাই লৈ গাও একো নাই এটুকু গান গাইছো জানো বুজো তথাপিও নোৱাৰো নিজৰ মাজত তোমাকেই সামৰো জানো বুজো তথাপিও নোৱাৰো নিজৰ মাজত তোমাকেই সামৰো সপোনৰ ৰথ আজি হতবাক স্তব্ধ জীৱনৰ পথ আজি মলিন বিবৰ্ণ জীৱনৰ যাত্ৰা তোমাতে বিলীন ৰৈ ৰৈ বিনালে নিশায়ে বিনালে ৰাতিপুৱাব কেতিয়া দাওৰে দাওৰে এন্ধাৰে সিপালে জেউতিও নাইকিয়া বৰ ভাল লাগে গানটো একদম মানে যিটো মানে একদম এইটো যে লয়টো যে সেইটো যে মোৰ একদম ফেভৰিট মানে এইটো একদম বহুত ভাল লাগে কৈছো নহয় মানে এইটো বহুত হাৰ্ড হয় আমিতো নোৱাৰিম হয় বহুত টান হয় মই মানে কি হয় জুবিনদাৰ গানবোৰ একচুয়ালি এটা কথা জুবিনদাৰ গানবোৰ জুবিনদাৰ নিচিনা মাতত গাব যাব নালাগে কিন্তু জুবিনদাৰ যিটো কাজ দিয়ে মানে এই কাজটোতে যদি অকমান বেলেগ হৈ যায় গানৰ সৌন্দৰ্যটো হেৰাই যায় মই হেতুহে দিব চাও মানে মানে এইটো এনেকুৱা হয় আজি মানে সেই মই যাওঁগে যায়গে এতিয়া মানে কি হয় জুবিনদাৰ যেহেতু সকলোৱেতো জুবিনদাৰ নিচিনা সুৰ দিব নোৱাৰে আৰু সবৰ মন যায় ন জুবিনদাৰ গীতসমূহ গাবলে গাব লাগে কিন্তু মানে এনেকুৱা নহয় যে জুবিনদাৰ নিচিনা হবই লাগিব কিন্তু জুবিনদাৰ গীতসমূহ মানে গাই মানে সোঁৱৰাই থাকিব লাগে জুবিনদাৰ মানে কি জুবিনদাৰ মানে সংগীতৰ জৰিয়তে জুবিনদাৰ জীয়াই থাকিব লাগিব আৰু আমি মানুহৰ মানৱীয়তা কাম কৰো সেইবোৰ মাজত জুবিনদাৰ জীয়াই থাকিব লাগিব কথাটো তেনেকুৱা ধৰণৰ যে জুবিনদাৰ যিবিলাক ধৰি লওক এটা কিছুমানে কয় যে এতিয়া তাত গামোচাটো বা কুটি কুটি উঠিছে কিছুমানে চাদা টেমা দিছে সেইটো হ'ব নালাগে জুবিনদাৰ অকল চাদাই নকয় চাদাটো খালে লুকুৱাই খায় ন জুবিনদাই তেনেকুৱা নহয় মানে চাদা খালে বুলিয়ে যে জুবিনদা যে অকল চাদাটোতে যে দেখা দিব লাগে অকমান চাদা খাই পেলাই হেৰি কৰি থৈ দিয়ে সেইটো যে তাত এতিয়া জুবিনদা এটা কথাটো ভাত খালে কি ভাত কিটা দিব নেকি তাত নিদিয়ে নহয় মাংস খায় জুবিনদাই মাংসটো নিদিয়ে না মানে চাদাখিনি কিয় বাছি ললে সেই কথাটো আমাৰ অসমত সেইটো এটা বহুত ডাঙৰ কথা এই বেয়া যিটো বস্তু সেইটোলে প্ৰতি আকৰ্ষিত বেছি হয় মানুহ ভালটো হেই নকৰে কেতিয়াও আৰু তুমিতো জুবিনদাক লগ পাইছা ন হয় ভালকে লগ পাইছো জুবিনদা মানে জুবিনদাক এনে মুখৰ আগত লগ পাই তোমাৰ কেনেকুৱা অনুভৱ হৈছিল জুবিনদা একচুয়ালি মানুহটো খুব ডাউন টু আৰ্থ আৰু জুবিনদাৰ মানে গানটো এনি টাইম সংগীততে থাকে যদি জুবিনদা বিছনাখনৰ পৰা এনে উঠেও নহয় মানুহটো এনেকে মানে সংগীতটা গাই মানে দিবিতা দি থাকে মানে তেওঁ মানে এনি টাইম মূৰত মানে ব্ৰেইনত সংগীতটোৱে আহি থাকে মানে মিউজিক কেনেকে সৃষ্টি হ'ব কি মানে আৰু জুবিনদাৰ মিউজিক বিলাকটো আমাৰ অসমৰ নিচিনা নহয় ন তেওঁ ৱেষ্টাৰ্ণ কিছুমান বহুত বেলেগ বেলেগ লেভেলৰ বস্তু আনি সোমোৱাই ৰৈ ৰৈ বিনালে গানটো ড্ৰামৰ যিটো সাউন্ড আমাৰ ইয়াত কোনেও উলিয়াব নোৱাৰে তেওঁ যিটো ষ্টাইলত বনাইছে মানে এটা ইউনিক মানে তেওঁ সৃষ্টি মানে এনেকুৱা হল এতিয়া আমাৰ যিটো সৃষ্টিটোৱে নাইকিয়া হৈ গ'ল মানে এটা আপোনাক মই কৈছো নহয় এইটো কি বেংক বুলি কয় যে পাৱাৰ বেংকটোৱে নাইকিয়া হৈ গ'ল মানে য'বা সৃষ্টি হয় য'বা মানুহে আবেগ অনুভূতি সুখতো জুবিনদাৰ গান আছে দুখতো গান আছে ফূৰ্তিতো জুবিনদাৰ গান আছে
কিন্তু সেই বস্তুটো এতিয়া নাই মানে আমাৰ অসমত যে এনেকুৱা এটা মূল্য সম্পদ হেৰাই গ'ল এতিয়া যিখিনি আমাৰ অসমখনে জিৰ' নিচিনা হৈ গ'ল একদম জিৰ' এতিয়া যিখিনি ছিংগাৰ একদিনীয়া কিছুমান উলিয়াই থাকে আৰু এই 1 জানুৱাৰী সময়ত উলিয়াব অলপ দিন হুলস্থুল কৰিব মানে সৃষ্টিটো নহয় মানে 1 জানুৱাৰী সময়ত উলিয়ালে হুলস্থুল কৰিলে মানে এতিয়া ছিংগাৰ বুলি ক'লেতো শিল্পীক অপমান কৰা হ'ব বিশেষকৈ আমাৰ অপমান কৰা কোনো আমাৰ হেৰি নাই কিন্তু মই কৰিব নোৱাৰো মানে এনেকুৱা হয় নতুন যিখিনি মানে নৱপ্ৰজন্মৰ কিছুমান এছাম শিল্পীয়ে আজি গান সৃষ্টি কৰিছে সেই সৃষ্টি গানখিনি মানে ধৰি লোৱা দেই মানে কণ্ঠটো ধুনীয়া আজি আমি যিখিনি মানে আমি খালো মানে নহয় এনেকুৱা হয় যিখিনি আমি খালো যিখিনি আমি জেনেৰেলি কথা পাতিলো সেই কথা পতাৰ মাজতে এটা গান বনাই দিয়ে মানে হেতুটো গান নহয় ন মানে গান বুলি ক'লেটো এটা মানে হেৰিটো অলপ লিষ্ট আৰু এই সুৰটো অলপ মানে হেৰি কৰে বহুত মানে হেৰি আপুনি তোমাৰ কি সহজ মানে হেৰি ঠাউকতে কৰি পেলাই বস্তুবিলাক মানে এটো এনেকুৱা কৰি পেলাই যে সেই গানৰ কোনো অৰ্থ নাইকিয়া কৰি পেলালে কৈছো এটা মই এইটো কথাই কৈছো এটা ৰোমান্টিক গান এটা মৰম মৰম বুকুৰ মাজত আউখীৰ আন্ধাৰ মোৰে লগত তুমি চাই যাবা দেই তোমাৰ স্মৃতিয়ে দোলা দি যায় মনৰ মাজেৰে মৰম বৈ যায় হাতুৰিম দুয়োৰে আপোন মনে আশাৰ তলি আমি সজাবে জলি তুলবুল তুলবুল এখনি নাও বিচাৰি কাষতে তোমাকে পাওঁ এই কথাবিলাক কেনেকুৱা মানে এটা মানে কবিতাৰ নিচিনা এটা হেৰি সুৰ দি দিয়ে মানে এনেকুৱা ধৰণৰ